নমস্কাৰ মই মজিত আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আছামিজ অনলাইন ইউটিউব চেনেল। বন্ধুসকল লগতে চাব হওক আজি 9টা গুৰুত্বপূৰ্ণ খবৰ। বন্ধুসকল প্ৰথম খবৰটি হৈছে আজি ৰাতিপুৱা 8 বজাৰ পৰা আৰম্ভ হ'ব উপনিৰ্বাচনৰ ভোট গণনা। জয়লাভ কৰা প্ৰাৰ্থী বা সমৰ্থকে উলিয়াব নোৱাৰিব কোনো ধৰণৰ শোভাযাত্ৰা। অসম বিধানসভাৰ 5 সমষ্টিৰ উপনিৰ্বাচনৰ ভোট গণনা কৰা হ'ব মঙলবাৰে পুৱা 8 বজাৰ পৰা। ভোট গণনাৰ বাবে সাজু হৈছে অসমৰ মুখ্য নিৰ্বাচনী বিষয়াৰ তত্ত্বাৱধানত পৰিচালিত ৰাজ্যৰ সংশ্লিষ্ট জিলা নিৰ্বাচনী বিষয়া আৰু ৰিটাৰ্নিং বিষয়া সমন্বিতে নিৰ্বাচন পৰিচালক মণ্ডলী। 2 নৱেম্বৰ অৰ্থাৎ মঙলবাৰে অনুষ্ঠিত হ'বলগীয়া ভোট গণনাৰ কাৰ্যসূচী সুচাৰুৰূপে সম্পাদন কৰিবলৈ সম্ভৱপৰ সকলো ব্যৱস্থা গ্ৰহণ কৰা হৈছে। ভাৰতীয় নিৰ্বাচন আয়োগে জাৰি কৰা নীতি নিৰ্দেশনা অনুসৰি 5খন নিৰ্বাচনী জিলাৰ জিলা নিৰ্বাচনী বিষয়াসকলে সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰিছে। কোভিড-19 মহামাৰীৰ পৰিপ্ৰেক্ষিতত ভাৰতীয় নিৰ্বাচন আয়োগে জাৰি কৰা নীতি নিৰ্দেশনাসমূহ সম্পূৰ্ণৰূপে ৰূপায়ণ কৰাৰ ব্যৱস্থা কৰা হৈছে। সেই অনুসৰি কোভিড সম্পৰ্কীয় সকলো নীতি নিৰ্দেশনা প্ৰতিটো ভোট গণনা কেন্দ্ৰত যাতে সম্পূৰ্ণৰূপে মানি চলা হয় তাৰ বাবে জিলা নিৰ্বাচনী বিষয়াগৰাকী নোডেল স্বাস্থ্য বিষয়াগৰাকীৰ সহযোগত ভোট কেন্দ্ৰৰ নোডেল বিষয়া হিচাপে থাকিব। ভোট গ্ৰহণ কেন্দ্ৰত কোভিড নীতি অনুসৰি যে সকলো ব্যৱস্থা কৰা হৈছে সেই বিষয়ে সংশ্লিষ্ট স্বাস্থ্য বিভাগৰ কৰ্তৃপক্ষৰ পৰা প্ৰমাণপত্ৰ ল'ব লাগিব। ইয়াৰ উপৰি 2 নৱেম্বৰৰ দিনা বা তাৰ পাছত জয়লাভ কৰাৰ শোভাযাত্ৰা উলিওৱাৰ ক্ষেত্ৰতো নিৰ্বাচন আয়োগে প্ৰতিবন্ধকতা আৰোপ কৰিছে। তদুপৰি ৰিটাৰ্নিং বিষয়ৰ পৰা প্ৰমাণপত্ৰ ল'বৰ বাবে জয়লাভ কৰা প্ৰাৰ্থী বা তেওঁৰ প্ৰতিনিধিৰ লগত মাত্ৰ 2জন ব্যক্তিয়েহে যাব পাৰিব। উল্লেখযোগ্য যে প্ৰতিটো সমষ্টিৰ বাবে গণনা কৰা প্ৰতিটো ৰাউণ্ডৰ ফলাফলসমূহ নিৰ্বাচন আয়োগৰ ৱেবছাইট https://result.eci.gov.in যোগে উপলব্ধ হ'ব। ভোটাৰ হেল্পলাইন মোবাইল এপ যোগেও এই ফলাফল উপলব্ধ হ'ব। এই এপ গুগল প্লে ষ্ট'ৰ আৰু এপল এপ ষ্ট'ৰৰ পৰা ডাউনলোড কৰিব পাৰিব। পৰৱৰ্তী খবৰ, বিহাৰৰ ৰাজধানী পাটনাৰ গান্ধী মৈদামৰ ভয়ংকৰ বিস্ফোৰণত দোষী সাব্যস্ত 4গৰাকীক ফাঁচী, 2গৰাকীক যাৱজ্জীৱন কাৰাদণ্ড আৰু 3গৰাকীক শাস্তি প্ৰদান আদালতৰ। বিহাৰৰ ৰাজধানী পাটনাৰ গান্ধী মৈদামত 2013 চনত সংঘটিত হৈছিল এক ভয়ংকৰ বোমা বিস্ফোৰণৰ ঘটনা। এই ঘটনাক লৈ আজি ৰায় দিয়া আদালতে। এই ঘটনাৰ ওপৰত আজি NIAৰ বিশেষ আদালতে ৰায়দান কৰে। আদালতে বিস্ফোৰণ কাণ্ডত জড়িত 9জন দোষীক কাৰাদণ্ড বিহে। আদালতৰ ৰায় অনুসৰি 4জন দোষীক ফাঁচী, 2জনক যাৱজ্জীৱন কাৰাদণ্ড আৰু 2গৰাকীক 10 বছৰৰ কাৰাদণ্ড বিহে। তাৰোপৰি 1গৰাকী দোষীক 7 বছৰৰ কাৰাদণ্ড বিহে। উল্লেখযোগ্য যে পাটনাত হোৱা বিস্ফোৰণত 79গৰাকীকৈ লোক আহত হৈছিল। আদালতে এই ঘটনাত জড়িত 9জনক দোষী সাব্যস্ত কৰে। NIAৰ তৰফৰ পৰা জনোৱা অনুসৰি এই ঘটনাত দোষী সাব্যস্ত হোৱা লোককেইজন ক্ৰমে ইমতিয়াজ আনচাৰী, মুজিবুল্লাহ, হেদৰ আলী, ফিৰোজ আসলম, নমন আনচাৰী, ইফতিখাৰ আহমদ হুছেইন, উমৰ ছিদ্দিকী আৰু আজহাৰুদ্দিনক দোষী সাব্যস্ত কৰে আৰু প্ৰমাণ নোপোৱাৰ বাবে ফখৰুদ্দিনক ৰেহাই দিয়ে। এই ঘটনাৰ বাবে 11জনৰ বিৰুদ্ধে চাৰ্জশ্বীট দাখিল কৰা হৈছিল। ইয়াৰে এগৰাকী কিশোৰ হোৱাৰ বাবে NIA বাকী 10গৰাকীৰ ওপৰত তদন্ত কৰিছিল। পৰৱৰ্তী খবৰ, পুনৰ কোভিডক লৈ কঠোৰ হৈছে ৰাজ্যৰ প্ৰশাসন। মাস্ক নিপিন্ধিলে ভৰিব লাগিব 500 টকাৰ জৰিমনা। কোভিডৰ সংক্ৰমণ বৃদ্ধি হোৱাৰ বাবে কঠোৰ হৈছে ৰাজ্যৰ প্ৰশাসন। ৰাজ্যত পুনৰ কোভিডত আক্ৰান্ত লোকৰ সংখ্যা বৃদ্ধি পোৱাৰ প্ৰতি লক্ষ্য ৰাখি কঠোৰ হৈছে গুৱাহাটী মহানগৰ প্ৰশাসন। বিগত কিছুদিন ধৰি কামৰূপ মহানগৰত সংক্ৰমিত লোকৰ সংখ্যা বৃদ্ধি পোৱাৰ পাছতেই সোমবাৰে কামৰূপ মহানগৰৰ জিলা উপায়ুক্ত বিশ্বজিৎ পেগুৱে এক সংবাদমেল সম্বোধন কৰে। গুৱাহাটীত কোভিডৰ সংক্ৰমণ বৃদ্ধি হোৱাৰ বাবে পুনৰ মাস্ক পৰিধান কৰাৰ নিয়ম কঠোৰভাৱে বলবৎ কৰাৰ কথা প্ৰকাশ কৰে উপায়ুক্তগৰাকীয়ে। আনহাতে কোনো লোকে মাস্ক নিপিন্ধিলে ভৰিব লাগিব 500 টকাৰ জৰিমনা। ইফালে দীৰ্ঘদিনৰ অন্তত বিদ্যালয় খোলাৰ পাছতেই গুৱাহাটী মহানগৰীৰ বিদ্যালয়সমূহতো বৃদ্ধি হৈছিল কোভিডৰ সংক্ৰমণ। সেই অনুসৰি মহানগৰীৰ কিছু বিদ্যালয় পুনৰ বন্ধ হোৱাৰ সম্ভাৱনা আছে। ইয়াৰ ভিতৰত গুৰুকুল গ্ৰামাৰ ছেকেণ্ডাৰী স্কুল কোভিডৰ সংক্ৰমণৰ বাবে বন্ধ কৰাৰ সিদ্ধান্ত আজিৰ ভিতৰত লোৱা হ'ব বুলি জানিবলৈ দিছে জিলা উপায়ুক্তগৰাকীয়ে। আনহাতে বহুকেইজন ছাত্ৰ ছাত্ৰী কোভিডত আক্ৰান্ত হোৱাৰ বাবেই ইতিমধ্যে বন্ধ কৰি দিয়া হৈছে ৰুক্মিণী গাঁৱৰ আনন্দ একাডেমী। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট, যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, ৰাজ্যত আইন শৃংখলাৰ ব্যাপক অৱনতি। গুৱাহাটী মহানগৰীত পুনৰ চাঞ্চল্যকৰ হত্যাকাণ্ড।
ব্ৰহ্মপুত্ৰৰ পাৰত উদ্ধাৰ পুৰুষৰ অৰ্ধগলিত মৃতদেহ। গুৱাহাটী মহানগৰীত দিনক দিনে বৃদ্ধি পাইছে অপৰাধজনিত ঘটনা। এটাৰ পিছত আনটো হত্যাকাণ্ডই চাঞ্চল্যৰ সৃষ্টি কৰিছে গুৱাহাটী মহানগৰীত। ক্ৰমান্বয়ে অপৰাধীৰ ৰম্যভূমিত পৰিণত হৈছে গুৱাহাটী মহানগৰী। ইয়াৰ মাজতে মহানগৰীৰ নুনমাটিত সোমবাৰে উদ্ধাৰ হৈছে এটি অচিনাক্ত মৃতদেহ। উদ্ধাৰ হোৱা মৃতদেহটো পুৰুষৰ বুলি জানিব পৰা গৈছে। নুনমাটিৰ সোণচালী ব্ৰহ্মপুত্ৰৰ পাৰত উদ্ধাৰ হয় অৰ্ধগলিত মৃতদেহটো। সোণচালীৰ পাৰৰ ব্ৰহ্মপুত্ৰত সৃষ্টি হোৱা চৰৰ মাজত থকা ঘন জংঘলত উদ্ধাৰ হৈছে অৰ্ধগলিত মৃতদেহটো। জানিব পৰা মতে ব্ৰহ্মপুত্ৰৰ চৰত খেতি কৰা লোকে প্ৰথমে মৃতদেহটো প্ৰত্যক্ষ কৰি নুনমাটি আৰক্ষী থানা আৰু নদী আৰক্ষীক খবৰ দিয়ে। ঘটনাস্থলীত নুনমাটি আৰক্ষী থানাৰ লোক উপস্থিত হৈ ইতিমধ্যে তদন্ত আৰম্ভ কৰিছে। উল্লেখযোগ্য যে উদ্ধাৰ হোৱা মৃতদেহটো অৰ্ধগলিত অৱস্থাত উদ্ধাৰ হোৱাক কেন্দ্ৰ কৰি বহু দিনৰ পৰা মৃতদেহটো পৰি থকা বুলি সন্দেহ ব্যক্ত কৰিছে। অৱশ্যে মৃতদেহটোৰ আঁৰত ৰহস্য কি বা কোন হয় সেই পৰিচয় এতিয়া উদ্ধাৰ হোৱা নাই। পৰৱৰ্তী খবৰ, এক চাঞ্চল্যকৰ তথ্য। কোভিড পৰিস্থিতিত অসমত আত্মহত্যাৰ পথ বাছি ল'লে ৩,২৪৩ জন লোকে। ২০১৯ বৰ্ষতকৈ ২০২০ বৰ্ষত ৩৬% অধিক লোকৰ আত্মহনন ৰাজ্যত। কোভিড মহামাৰীৰ ফলত সৃষ্টি হোৱা জটিল সামাজিক পৰিস্থিতিৰ মাজত অসমত ৩,২৪৩ জন লোকে বাছি ল'লে আত্মহত্যাৰ পথ। ২০২০ বৰ্ষৰ এই পৰিসংখ্যা ২০১৯ বৰ্ষতকৈ ৩৬% অধিক। আনহাতে সমগ্ৰ দেশতে আত্মহত্যা কৰা লোকৰ সংখ্যা হৈছে ১,৫৩,০৫২ জন। ১৯৬৭ চনৰ পিছত ২০২০ বৰ্ষত সৰ্বাধিক লোকে এই পথ বাছি লৈছে। অনুপাতৰ হিচাপৰ পৰাও ২০২০ বছৰৰ পৰিসংখ্যা যোৱা ১০ বছৰত সৰ্বাধিক। ২০২০ বৰ্ষত প্ৰতি ১ লক্ষ জনসংখ্যাৰ মাজত ১১.৩ জন লোকে নিজৰ প্ৰাণ লোৱাৰ বিপৰীতে ২০১০ বৰ্ষত প্ৰতি ১ লক্ষ জনৰ ১১.৪ জন লোকে এই পথ বাছি লৈছিল। অতি সম্প্ৰতি প্ৰকাশ পোৱা নেশ্যনেল ক্ৰাইম ৰেকৰ্ড ব্যুৰোৰ দ্য এনুৱেল ডেথছ এণ্ড ক্ৰাইম ৰেকৰ্ড ব্যুৰোৰ প্ৰতিবেদনত এই তথ্য পোহৰলৈ আহিছে। প্ৰতিবেদনত প্ৰকাশ পোৱা মতে অসমত ফাঁচি লাগি আত্মহত্যা কৰা লোকৰ সংখ্যাই সৰ্বাধিক। সৰ্বমুঠ ২,৩০৩ জন লোকে ফাঁচি লাগি প্ৰাণত্যাগ কৰিছে। ইয়াৰ বিপৰীতে স্লিপিং টেবলেট খাই মৰিছে ৪৩ জন। পানীত পৰি আত্মহত্যা কৰিছে ২৮৯ জনে। নিজক জ্বলাই দিছে ১৪ জনে। নিজক গুলী মাৰি মৃত্যুবৰণ কৰিছে ১১ জনে। বিষাক্ত দ্ৰব্য গ্ৰহণ কৰি প্ৰাণ লৈছে ৪২৮ জনে। জঁপিয়াই মৰিছে ১৮৭ জন আৰু বৈদ্যুতিক তাঁৰ স্পৰ্শ কৰি আত্মহত্যা কৰিছে ৮ জন লোকে। ২০২০ বৰ্ষত ২,৩৩৭ জন পুৰুষে আত্মহত্যা কৰাৰ বিপৰীতে ৯০৬ গৰাকী মহিলাই এই পথ বাছি লৈছে। উল্লেখযোগ্য যে সমগ্ৰ দেশতে শিক্ষাৰ্থী আৰু ক্ষুদ্ৰ উদ্যোগীয়ে সৰ্বাধিক আত্মহননৰ পথ বাছি লৈছে। আত্মহত্যা কৰা লোকৰ ২১% স্কুল আৰু মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী। সমগ্ৰ দেশৰ ভিতৰতে আত্মহত্যাৰ তালিকাৰ শীৰ্ষত আছে মহাৰাষ্ট্ৰ। মহাৰাষ্ট্ৰত ২০২০ বৰ্ষত ১৯,৯০৯ জন লোকে আত্মহত্যা কৰাৰ বিপৰীতে তামিলনাডু ১৬,৮৮৩টা আত্মহত্যাৰ ঘটনাৰে দ্বিতীয় স্থানত আছে। এতিয়া প্ৰশ্ন হয়, মহামাৰী নিয়ন্ত্ৰণ কৰিবলৈ ঘোষণা কৰা তলাবন্দাৰ ফলত বৃদ্ধি পাইছে নেকি আত্মহত্যা? পৰিসংখ্যা বিশ্লেষকসকলৰ মতে ই অন্যতম কাৰণ। বিদ্যালয় মহাবিদ্যালয়সমূহ বন্ধ হোৱাৰ ফলত আৰম্ভ হৈছিল অনলাইন পাঠদান। কিন্তু কেন্দ্ৰীয় চৰকাৰে প্ৰকাশ কৰা তথ্য অনুসৰিয়েই দেশৰ ৩ কোটি শিক্ষাৰ্থীৰ হাতত নাই কম্পিউটাৰ কিংবা মোবাইল ফোন। স্বাভাৱিকতে শিক্ষাৰ পৰা বঞ্চিত হোৱাৰ ফলত মানসিক চাপত ভুগিছিল ছাত্ৰ সমাজৰ বুজন সংখ্যক। অনুৰূপ ধৰণে বিভিন্ন কাৰণত মানসিক চাপ অনুভৱ কৰিছিল সমাজৰ প্ৰতিটো বৰ্গৰ লোকে, যাৰ ফলস্বৰূপে একাংশই আত্মহত্যাৰ পথ বাছি লৈছিল। পৰৱৰ্তী খবৰ, ৰাইজৰ উপাৰ্জন বৃদ্ধি পাইছে, সেয়ে মূল্যবৃদ্ধিও যুক্তিসংগত। মূল্যবৃদ্ধিক লৈ পুনৰ টুলুঙা মন্তব্য এগৰাকী বিজেপি মন্ত্ৰীৰ। অত্যাৱশ্যকীয় সা সামগ্ৰীৰ আকাশলংঘী মূল্যবৃদ্ধিত বিধ্বস্ত হৈ পৰিছে দেশৰ সকলো স্তৰৰ জনতা। তেনে সময়তে অস্বাভাৱিক মূল্যবৃদ্ধিৰ সপক্ষে বিভিন্ন যুক্তি দাঙি ধৰিছে সাহসীয় পক্ষৰ নেতাসকলে। এইবাৰ এগৰাকী মন্ত্ৰীয়ে মূল্যবৃদ্ধিৰ সপক্ষে দাঙি ধৰিলে আন এক আজব যুক্তি। মন্ত্ৰীগৰাকীৰ মতে দেশৰ সকলো স্তৰৰ জনতাৰ উপাৰ্জন বৃদ্ধি পাইছে, সেয়ে মূল্যবৃদ্ধি গ্ৰহণযোগ্য আৰু যুক্তিসংগত। এই আজব যুক্তিৰে মূল্যবৃদ্ধিক সমৰ্থন জনাইছে মধ্যপ্ৰদেশৰ মন্ত্ৰী মহেন্দ্ৰ সিং সিসোদিয়াই। এখন সংবাদমেলত মন্ত্ৰীগৰাকীয়ে কয় যে মানুহৰ উপাৰ্জন বৃদ্ধি পাইছে, সেয়ে তেওঁলোকে মূল্যবৃদ্ধি গ্ৰহণ কৰা উচিত। পৰৱৰ্তী খবৰ,
শিক্ষকৰ বদলীকৰণ সন্দৰ্ভত গুৰুত্বপূৰ্ণ মন্তব্য ৰাজ্যৰ শিক্ষামন্ত্ৰী ডাক্তৰ অনুজ পেগুৰ। অসমৰ শিক্ষা ব্যৱস্থাৰ সংস্কাৰ সম্পৰ্কে মত প্ৰকাশ কৰিছে ৰাজ্যৰ শিক্ষামন্ত্ৰী অনুজ পেগুৱে। আজি অভয়পুৰী মহাবিদ্যালয় ভ্ৰমণ কৰি অসমৰ গোটেই শিক্ষা ব্যৱস্থাৰ সংস্কাৰ আৰু নতুন শিক্ষানীতিৰ আধাৰত নতুন কাৰ্যপন্থা গ্ৰহণৰ বাবে অসম চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিছে বুলি অনুজ পেগুৱে কয়। ইপিনে শিক্ষকৰ পাৰস্পৰিক বদলি সন্দৰ্ভত চলি থকা দাবী অনুসৰি অনলাইন পৰ্টেল খুলি দিয়া সম্পৰ্কেও অনুজ পেগুৱে মত প্ৰকাশ কৰে। অনুজ পেগুৱে লগতে কয় যে অতি সোনকালে শিক্ষকসকলৰ পাৰস্পৰিক বদলিৰ কাৰণে অনলাইন পৰ্টেল খুলি দিয়া হ'ব আৰু ইয়াৰ সৈতে জড়িত অন্যান্য কাৰণসমূহ সমাধান কৰি 2 এদিনতে অনলাইন বদলিৰ প্ৰক্ৰিয়াটো আৰম্ভ হৈ যাব বুলিও মন্তব্য কৰে। উল্লেখযোগ্য যে বৰ্তমান ৰাজ্যত পাৰস্পৰিক বুজাবুজিৰ মাধ্যমেৰে শিক্ষকসকলৰ বদলি বন্ধ কৰি ৰাখিছিল ৰাজ্য চৰকাৰে। পৰৱৰ্তী খবৰ, সাৱধান, ৰাজ্যত ভয়ংকৰভাৱে নাটনি হ'ব পাৰে ৰন্ধন গেছৰ চিলিণ্ডাৰৰ। সাৱধান, ৰাজ্যত ভয়ংকৰ নাটনি হ'ব পাৰে ৰন্ধন গেছৰ চিলিণ্ডাৰৰ। ৰন্ধন গেছৰ চিলিণ্ডাৰৰ ভয়ংকৰ নাটনিৰ দিশে ৰাজ্য। ৰন্ধন গেছৰ চিলিণ্ডাৰ বিচাৰি আপুনি হাবাথুৰি খাবলগীয়া হ'ব পাৰে। অনিৰ্দিষ্ট কাললৈ বন্ধ থাকিব ৰন্ধন গেছ কঢ়িওৱা বাহন। ৰন্ধন গেছৰ বটলিং প্লাণ্টত আবদ্ধ হৈ পৰিছে 1500ৰ অধিক বাহন। LPG ট্ৰেন্সপৰ্টাৰ এছ'চিয়েশ্যনৰ প্ৰতিবাদত স্তব্ধ হৈ পৰিছে বাহনসমূহ। কেইবাদফীয়া দাবী পূৰণৰ দাবীত ধৰ্মঘট কাৰ্যসূচী LPG ট্ৰেন্সপৰ্টাৰ এছ'চিয়েশ্যনৰ। উত্তৰ গুৱাহাটীত LPG ট্ৰেন্সপৰ্টাৰ এছ'চিয়েশ্যনৰ এই ধৰ্মঘট কাৰ্যসূচী। পৰৱৰ্তী খবৰ, প্ৰকাশ পালে ৰাজ্যৰ 121টা বিধানসভা সমষ্টিৰ সংসদীয় খচৰা ভোটাৰ তালিকা। অসম বিধানসভাৰ 121টা সমষ্টিৰ সংসদীয় খচৰা ভোটাৰ তালিকা আজি সমষ্টিকেইটাৰ জিলা নিৰ্বাচনী বিষয়াসকলে প্ৰকাশ কৰে। অৱশ্যে উপ নিৰ্বাচনৰ বাবে নিৰ্বাচনী অধিসূচনা বাহাল থকা 28 নং গোসাইগাঁও, 41 নং ভৱানীপুৰ, 58 নং তামোলপুৰ, 101 নং মৰিয়নি আৰু 107 নং থাওৰা বিধানসভা সমষ্টিৰ ক্ষেত্ৰত সংসদীয় খচৰা ভোটাৰ তালিকা আজি প্ৰকাশ কৰা হোৱা নাই। নিৰ্বাচনী ফলাফল ঘোষণা কৰাৰ পাছত 8 নৱেম্বৰত এই সমষ্টিকেইটাৰ খচৰা ভোটাৰ তালিকা প্ৰকাশ কৰা হ'ব।